মেলা রাজ্যিক হস্তাদাত বস্ত্র মেলা আহিছে মই ইয়ালে আহিছো আজি চাও আজি ইয়াত কি ওলাইছে আপোনালোকৰ লগত ভিডিওটো শেয়ার কৰো বুলি ভাবিলো সেইবাবে আহিলো চাইদিকো ভিডিওটো হেছ লাগে হস্ততাঁত বস্ত্র মেলা ভিতর সুমাই আহি দেখিলো বিভিন্ন রঙের মেখলা চাদরবিল আহিছে বিরাটে ভাল লাগিছে বিহু আহি আছে অহা মাহত বিহু আছে এপ্রিলত আর সেইভাবে আপনাদেরকে যদি বিচারে ইয়ালে আহিব পারে মেখলা চাদর কিনিব পারে মন পছন্দের মেখলা চাদরজুড়ি আপনার লই যাব পারে লগতে গামোচা ওলাইছে আর বিভিন্ন ধরনের ট্রেডিশনাল ড্রেস কিছু ওলাইছে আহক আর ভিতরলে চাও কি কি ওলাইছে এইফালে চাওক বেগ ওলাইছে ইমান ধুনিয়া লাগিছে বেগকেইটা এইফালে চাওকচোন অসমীয়া গহনা ওলাইছে জোনবিৰি ঢুলুকি এইবোৰ ওলাইছে ইয়াৰ পৰা আপোনালোকে কিনিব পাৰিব বিহু আহি আছে যিহেতু বিহুত পিন্ধিব পাৰিব আৰু আনফালে এইফালে নন্দিনীৰ বাবে আইতাকে চাইছে গামোচাৰে তৈয়াৰ কৰা ফ্ৰক কিন্তু নন্দিনীৰ জোখত আমি নাপালোঁ ফ্ৰকটো মই বারে বারে আহি এইবিলাক চাই আছোঁহি জোনবিৰি ঢুলুকি এইবিলাক মই বিৰাট ভাল পাওঁ অসমীয়া গহনা মোৰ বিৰাটে প্ৰিয় হয় এই গামোচা তৈয়াৰ কৰা ফ্ৰককেইটা মোৰ বিৰাটেই পচন্দ লাগিছে কিন্তু বেটলাক আমি নন্দিনীৰ জোখত নাপালোঁ ফ্ৰকটো মই ভাবিছোঁ এনেকুৱা টাইপৰ যদি ফ্ৰক এটা পাৰিলে মই চিলাবলৈ দিম নেকি মোৰ বিৰাটেই ভাল লাগিছে আৰু তাইক পিন্ধাবলৈ বিৰাট ইচ্ছা আছে মোৰ এই ফ্ৰকসমূহ এই বাইদেউগৰাকীয়ে নিজে বনোৱা হয় চাওকচোন ইমান ধুনীয়া লাগিছে ৰঙা বগা ইমান ধুনীয়া লাগিছে পিন্ধালে বিৰাটেই ভাল লাগিব নন্দিনীয়ে আহি এইফালে বেগকেইটা ধৰি আছেহি তাই বোলে এই বেগকেইটা লাগে তাইক তাই কিন্তু এতিয়া এইবিলাক বস্তু ইউজ কৰিব পৰা হোৱা নাই সেইবাবে অৱশ্যে মই তাইক দিয়া নাই কিন্তু তাই আজিকালি বজাৰলৈ আহিলে ইটো লাগে সিটো লাগে ক'ব জনা হ'ল ডাঙৰ হৈ আহিছে তাতে ছোৱালী মানুহ আৰু এইবিলাক বস্তুটোতো হাত দিবই আৰু এয়া চাওকচোন তাই বেগকেইটাতে লাগি আছেহি আহি
এই মেলাখনত অকল কাপোৰ কানি নহয় ইয়াতে খোৱা বস্তু কিছুমানো বিক্ৰী কৰিছে মুড়ি লাড্ডু পিঠা চিৰা মুড়ি আৰু এয়া গুৰৰ এনেকৈ বাতিত দেখা পাইছে আপোনালোকে এই সকলোবোৰ বস্তু ইয়াতে বিক্ৰী কৰিছে